Hey, dosto, amal logot dukhon gao ase. Phalke monot rakhibo dok, philis, philis. Ete apunaloke kobo kunkhon gao thoni. Ekhon gaon nam Noren para, ekhon gaon nam Horen para. Noren aru Horen. To ei Noren para gaokhonoto 100 ghorman manu ase, Horen para gaokhonoto 100 ghorman manu ase. Etia Noren para gaokhonor ji 100 ghorman manu, ei manukhini mane eke porjayor mane. কারো ইমান টকা পয়সা বেছিও নাই কারো ইমান কমো নাই মানে লঘনে থাকিব লগা বিধত মানে মানু তাত ভিক্ষারি টাইপৰ মানু মানে নৰেনপাৰাত নাই সকলোৱে কিবাকে চলি ফুৰি আছে আৰু মান্থলি ধৰক 5-6 লাখ টকা গাঁওখনে ইনকাম কৰে কোনোবাই বিজনেছ কৰি কোনোবাই কোনোবাই খেতি কৰি কৰে এইটো হৈছে নৰেনপাৰাৰ কাহিনী মনত ৰাখিব নৰেনপাৰা গতে গাঁওখনে মান্থলি 5-6 লাখ টকা ইনকাম কৰে 100 ঘৰমান মানুহে কতে মিলি পিনে এতিয়া আইছো হৰেনপাৰা লৈকে মই মোবাইলটো এইখন হাতত লৈছো হৰেনপাৰাৰ কাহিনী হৰেনপাৰা তো 100 ঘৰমান মানুহে আছে কিন্তু হৰেনপাৰাত অলপমান পৃথক হৰেনপাৰাত 4-5 ঘৰমান বহুত ধনী ধনী মানুহ আছে মানে ডাঙৰ বিজনেসম্যান আছে দুটা এটা ডক্টৰ আছে কোনোবাই ষ্টিলৰ ব্যৱসায় কৰিছে কোনোবাই ডাঙৰ দোকান আছে কিন্তু নৰেনপাৰাত দৰে হৰেনপাৰাত সব একে পৰ্যায়ৰ মানুহ নহয় কিছুমান বহুত বেছি দুখীয়া মানে কব গলে হৰেনপাৰাৰ বেছিভাগ মানুহে দৰিদ্ৰ সীমাৰেখাৰ তলৰ কোনোবাই খাব নাপায় ৰাতি কিবা নাপায় কিন্তু যিহেতু এইখন গাঁৱত অলপ বেছি ধনী মানুহকে ঘৰমান আছে তো সিহঁতৰ ইনকাম লগ লাগি এই হৰেনপাৰাই মান্থলি প্ৰায় 12 লাখমান টকা ইনকাম কৰে যেনেকৈ নৰেনপাৰাই মাত্ৰ কৰিছিল 5-6 লাখ হৰেনপাৰাই কৰে 12 লাখমান আৰু 12 লাখ কিয় হৈছে এই কেইঘৰ মানুহ থকাৰ কাৰণে ধনী ধনী মানুহ থকাৰ কাৰণে এতিয়া আপোনালোকে কওক কোনখন গাঁৱক আপোনালোকে বেছি ধনী বুলি ক'ব কেইঘৰমান ধনী মানুহ থাকি বাকী একদম দুখীয়া থকা হৰেনপাৰা যাৰ ইনকামো বেছি মান্থলি না নৰেনপাৰা য'ত সকলো মানুহে প্ৰায় সমানে ইনকাম কৰে আৰু সকলো মানুহে ধুনীয়াকৈ চলি আছে কোনখনক ক'ব কনফিউজন নহয় জানো এই চেম কনফিউজন আমাৰ দেশখনৰ লগতো এনেকৈ কোৱা হয় আমাৰ দেশখন 5th largest ইকনমি কিন্তু আমাৰ দেশখনৰ এই ইকনমিৰ পিছৰ সত্যটো জানেনে আপোনালোকে জানিলে মাথা নষ্ট হৈ যাব শুনক বলক ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক বৰ্তমান আমাৰ ভাৰতৰ অৱস্থা একজেক্টলি মই কোৱা এই হৰেনপাৰা গাঁওখনৰ দৰে হৈছে কেইঘৰমান ধনী মানুহ আছে সেই ধনী মানুহে পইচা ইনকাম কৰি আছে বাকী চব মানুহ দৰিদ্ৰ সীমাৰেখাৰ তলত বা তলত গৈ আছে বা অৱস্থাই নাই কিন্তু দূৰৰ পৰা যদি গাঁওখন চাওঁ চৰি আমাৰ দেশখন চাওঁ এনেকুৱা লাগে দেশখন ধনী দেখোনে কাৰণ দেশখনৰ প্ৰায় 80% সম্পত্তি 80% টকা পইচা আছে মাত্ৰ 10% মানুহৰ লগত চাওক এটা ডাটাত এনেকুৱা কোৱা হৈছে যে ভাৰতৰ টোটেল পপুলেশ্যন যিমান মানুহ আছে 120 কোটি কয় 150 কোটি কয় যিমান আছে আৰু এই মানুহখিনিৰ মাত্ৰ 10%ৰ লগত প্ৰায় 80% সম্পত্তি এই 10%ৰ লগত আছে আৰু যদি 1%ত আহেতো পাগলা হৈ যাব গোটেই ভাৰতখনৰ সম্পত্তিৰ আধাতকৈও বেছি অনলি 1% ভাৰতীয়ৰ লগত আছে মই এনেকুৱা নাই ৰিপৰ্ট চাব পাৰে আপোনালোকে গুগলত চাব পাৰে 58%তকৈও বেছি সম্পত্তি অনলি 1% ভাৰতীয়ৰ লগতে আছে বাকী 99%ৰ লগত নাইয়েই 10%ৰ লগত আছে 80% 1%ৰ লগত আছে প্ৰায় 60% আৰু বাকী মানুহখিনি দেশখনৰ যিখিনি মেইন মানে হাৰ্ট পপুলেশ্যন বাকী 90% মানুহ মানে 90% মানুহে গোটেই ভাৰতখনৰ 20% সম্পত্তিয়ে খাই আছে বাকী 80%টো এই 10%ে খাই আছে আৰু 10%ৰো মই ক'লোৱে 1%ে খাইছে অকলে 60% তো এনেকুৱাকৈ কেনেকৈ চলব আমি দূৰৰ পৰা যদি আমেৰিকাৰ পৰা ভাৰতখন চাওঁ না এনেকুৱাই লাগিব না যে ভাৰতৰ GDP বাপৰে ইমান ভাৰততে আছে সবচে ধনী ধনী মানুহ আদানী কওক আম্বানী কওক কোনোবা কওক কোনোবা কওক যে ৱৰ্ল্ডৰ 3 নম্বৰ ধনী মানুহ 2 নম্বৰ 1 নম্বৰ ধনী মানুহ হ'ব পাৰে কেতিয়াবা কিন্তু এই ধনী মানুহখিনি জাষ্ট এই 1% ইণ্ডিয়ানৰ পৰা বিলং কৰে বাকী 99% ইণ্ডিয়ানে মানে চিম্পলি ক'ব গ'লে বহুত বেয়াকৈ ধনী মানুহ ধনী হৈ গৈ আছে দুখীয়া মানুহ দুখীয়া হৈ গৈ আছে আমাৰ দেশখনত চাওক সৰু ডাঙৰ হিচাপে গোটেই পৃথিৱীতে এইটো হৈ আছে যে ধনী মানুহ ধনী হৈ গৈ আছে দুখীয়া মানুহ আৰু দুখীয়া হৈ গৈ আছে কিন্তু ভাৰতত তাৰ পৰ্যায়টো সঁচাকৈ নেক্সট লেভেল আপোনালোকে এটা সৰু সৰু এক্সাম্পল কিছুমান দি পিনে মই কৈ আছোঁ যে কিয় একচুৱেলি এইটো হৈছে আগতে এটা অঞ্চল আছিল ধৰক সেই অঞ্চলটোত দোকান আছিল বিভিন্ন টাইপৰ দোকান আছিল গেলামাল দোকান আছিল কিবা আছিল কিবা আছিল তো এই দোকান বহুত মানুহৰ আছিল সকলোৱে দোকান দি সৰু সুৰা ব্যৱসায় কৰি চলি আছিল কিন্তু সেই অঞ্চলটোত হঠাৎ এখন শ্বপিং মল আহি গ'ল শ্বপিং মলখন ইয়াৰ নহয় শ্বপিং মলখন সেই 1% ধনী মানুহৰ ভিতৰৰ কোনোবা মানুহ এজনৰ তেওঁৰ মেইন অফিচ কোনোবা মুম্বাই দিল্লীত হ'ব আৰু সেই শ্বপিং মলটো আহি ওচৰৰ
অসরে বাজারে থাকা দোকান বিলাক মারি পেলালে, দোকান বিলাকত বস্তু নিকিনা হল, সবে শপিং মলত দোকান করিবা যোয়া হল, তো এই বাকি সব দোকানই দরিদ্র সীমার হাত তলত গুছি গল, আর এই 1% আরো ধনী হয়ে গল, কারণ হি আরো একটা ব্রাঞ্চ খুলিলে। এই হয়ে আছে বর্তমান গতে ভারত খনের গ্রাউন্ড রিয়েলিটি, একদম গ্রাউন্ড রিয়েলিটি। এইটো জাস্ট একটা এক্সাম্পলহে বাকি সকল ক্ষেত্রতে। তো যদি এখন দেশত সরু ডাঙর সকলে আগবাড়ি নাহে, সকলকে যদি আগবাড়ি অনা নহয়, মাত্র 1% বা 10% আগবাড়ি আহে, সেই দেশখন কেতিয়াও সেই লেভেলত যাব নোৱাৰে যি লেভেলত দেশৰ কথা আমি, ভাৰতৰ কথা আমাক সপোন দেখায়, বা আমি সপোন দেখোঁ যে 10 বছৰ পিছত ভাৰতৰ GDP অমুক হ'ব, 10 বছৰ পিছত ভাৰত থাৰ্ড লাৰ্জেষ্ট ইকনমি হ'ব, হ'ব থাৰ্ড লাৰ্জেষ্ট ইকনমি, কিন্তু থাৰ্ড লাৰ্জেষ্ট ইকনমি বাহিৰৰ পৰা হ'ব, ভিতৰৰ পৰা সকলোৰে খেতিয়কৰ হাতে হাতে পইচা বা মানুহখিনি নৰ্মেল মানুহখিনিৰ হাতে হাতে পইচা যেতিয়া আহিব তেতিয়াহে আমাৰ দেশ ডেভেলপ হ'ব। তো সঁচাকৈ ভাবিলে আচৰিত লাগে না যে আমাৰ দেশখনৰ গোটেই চিষ্টেমটো বা চাগে ষ্ট্ৰাকচাৰটোৱে এনেকুৱা য'ত মাত্ৰ 1% মানুহ গৈ আছে আপাৰলৈকে, আৰু সেইকাৰণেতো লেম্বৰগিনি, ফাৰাৰি, কিবা কিবি আপোনালোকে যদি ৰাস্তাত দেখে, এই 1% বা এটলিষ্ট 10% মানুহৰ লগত বাকী মানুহে সপোনো দেখিব নোৱাৰে এইবিলাকৰ। আৰু কিন্তু আপোনালোকে বেলেগ দেশ চাওক, ইউৰোপীয়ান দেশ চাওক, আপোনালোকে আমাৰ কাষত থকা ভূটানখন চাওক, কাবাত কিবা চাওক, তাত ধনী মানুহটো থাকেই এটা শ্ৰেণীৰ, সব দেশত থাকিব লাগিব ধনী মানুহ, কিন্তু বাকী মানুহখিনিকো ধনী কৰিব চেষ্টা কৰি থাকে এইবিলাক দেশে। কিন্তু আমাৰ দেশত দুখী অলপমান যদি দুখীয়া আছিল, সি ধনী কি হ'ব, সি দুখীয়াই হৈ গৈ আছে। মই ক'লোচোন, যদি এনেকুৱা হয় এটা অঞ্চলত 50খন দোকান আছে, সেই 50খন দোকানত 50জন মানুহে ধুনীয়াকৈ চলি আছে, কিন্তু এখনে যদি ডাঙৰ দোকান আহি পিনে 50খন দোকানক খাই দিয়ে, কেনেকুৱাকৈ হ'ব, উপায় নাই। তো এইটো আছিল এটা সৰু ভিডিঅ', যদি ভাল পালে বা আপোনালোকে যি ক'ব লগা আছে ডিচিশ্যনত, চৰি কমেণ্টত ক'ব।